আলু পিয়াজ মাছ মাংস ডিমা সব উঠেছি মামা এক উপাজন খুড়া বলি কিয় কইছা হ্যাঁ মই কোনটো অ্যাঙ্গেলৰ পৰা কাকা হলু এ মুৰতে কোন চুলে নাই তোর পিহেরে দোকান আছে মুমেরে দোকান আছে ভাগ্নিরে দোকান আছে তো এগুলো কথা মোক কিয় কই আছা এগুলো মোক দরকার নাই আর যাহা তাহা কথা কই না থাকবি বলি কইছু মই আরে দোকানের বস্তু কোনটো অরিজিনাল কোনটো ডুপ্লিকেট আমি না জানো নাকি এইটো সম্পূর্ণ ডুপ্লিকেট হ্যাঁ ওই এ যো এ কাক কোন বস্তু তুই কাক কোন বস্তু হ্যাঁ এ মই কিবা উদি আছ নকা কিয়া কাকু করা নাই হ্যাঁ এ তোর এ রূপ কিন্তু মই বড় বেয়া দেখছু সাপে কিন্তু হ্যাঁ এই কিবা অঘটন নঘটাই তো এই মতি গতি মই ভাল দেখা নাই রসুন মুজকো পেহচান লো মে হু ডন ঠিক নহয় মে হু মুস্তান মুজকো পেহচান লো মে হু মুস্তান আপা ভাল বসলু দে বা গটাই তলা উদি হৈ গলে এমান পয়সা গেল বাপ্পা ওই নরা নরা উদাং কুট দিলাক তুলি এক মিনিট চেপা ভাই চেপা ভাই বাপরে বাপ ই দেখুন আর এখন চড়াই ই নামকারি মাতলিও একো কবা নরা ই মস্তানজি মস্তানে গবা মারি ধরব কি ভাবি আছা প্লিজ কাম জাম্বো শেয়ারি সিট ডাউন ন্যাচারেল এসি কাম কাম ও বাজারৰ পৰা কামিং এন পাছো বাজারৰ পৰা আহিলো দে পাঠাৰ মাংস খাবা মন গেল তোর 1 কেজি একদম ডাইরেক্ট কিনি লৈ আহিছো আজিকালি অলপ মাছ মাংস খাবা পৰা হৈছো পঠাৰ মাংস আনছা যদি ঠিকে আছে কিন্তু খাবা ধান আজিকালি বজাৰত পঠা ইকুৱেল টু পাঠি মানে মানে আজিকালি বজাৰত জেন্টস গড বুলি ফেলে লেডিজ ছাগালি বেছে এ চেপা ভেৰে চকু তীক্ষ্ণ চকু মোক ফাঁকি দিবা নৰে মই নিজে চাই আনছো পাঠাৰ মাংস টিকটিকে ৰঙা পিছে হলে অকে আচ্ছা বাইদা ওৱে চেনি কিবা দিগদাৰ কৰিছে নেকি এ নাই নাই ভগৱানৰ কৃপাত একো দিগদাৰ কৰা নাই দে ইয়াত ভগৱানৰ ন কৃপা আছে যদি অনলি মুস্তানৰ কৃপা এই যদি কিবা তোক দিগদাৰি কৰে তাৰ মই উগলি দিম নাৰী শিপা এতিয়া মিত্ৰৰ ঘৰত বাহাল হৈছি মোৰ আৰু কোনো চিন্তা নাই এনি প্ৰব্লেম মোক কবি মই অল টাইম তোৰ লগত আছো হা ও মাই গড আই এম ভেরি ভেরি লেট আই গো ইউ সিট ডাউন গো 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 বাপু কি ইংলিশ মাছি এই বেটা পিছে রসুন র ইয়ার এই মস্তান নাম তো মায়েক বাপেকে রাখছিল না হি নিজে রাখা এ দে জি রাখছি রাখছি দে মোর এটা কথা ভাল হল এই শেনিয়ে যদি কিবা গন্ডগোল করে নহয় ই বেটা মুস্তানে তাক উড়েই দিব তহঁতে কি বুজি পাবি এই শ্বপিং মহলটো যে মই কিমান কষ্ট কৰি বনাইছো হা কাৰ্পেট টকা সুত টানি কাৰ্পেট হাৰ খুজি মই দোকান চলাই আছো তহঁতে মোক ফকতে ভাবছা হা এই ফালতু বুলি ভাবছ নেকি কিছুমান মানুহ এনেকুৱা থাকে ভোকলাদা হা ডুপ্লিকেট বস্তু ৰখা বুলি ভাবছ নেকি মোৰ দোকানত যি বস্তু ৰাখো চব অৰিজিনেল মাল ৰাখো পিয়ৰ মাল পাই অ আজি আপুনি থাকিল বুলিহে মই একলাই থাকিলি মোৰ যে কি অৱস্থা কৰিলে হয় ঠিক নাই এই এনেকুৱা যদি কাষ্টমাৰ আহে সিহঁতক ওচৰত অহাটো বাদেই কথা সিহঁতক ওচৰতে আহিব নিদিবি আৰু যদি বেছি জোৰ কৰে সেইগিলা বস্তু আমাৰ দোকানত নাপায়েই বুলি কবি একচাম মানুহ ঠাণ্ডাই সেইটো কেনকে নহা বদনাম এটা দি দোকানখন বন্ধ কৰিব পাৰে আৰু নিজে দুই পইচা ইনকাম কৰিব পাৰে অঁ একদম সাৱধানতে জিনো এনেকুৱা নিচিনা কাষ্টমাৰৰ কাৰণে মই এতিয়া এই শ্বপিং মহলত কম্পিউটাৰ কেমেৰা লগাব লাগিব হেন পাইছো বাপ্পা সেনে জিংকেহে কথা কয় যেন হেন্দৰটোহে সঁচা আমাৰটো মিছাই আৰুনো তই কোনটো কাষ্টমাৰক সন্তুষ্ট কৰিব পাৰবি এই আমি দোকানী গিলেই চব বদনামী হওঁ সেনেকুৱা কাষ্টমাৰক মনে মনে ফটো উঠে থব লাগে অঁ তই একদম ঠিক কথা কৈছা নহলে এনে কেতিয়াবা আমাক পুৰা ফাঁচাই মাৰিব বাপ্পা ঐ এনে মুঠতে আমাৰ বিজনেচত কেতিয়াবা লাল বাতি জ্বলাইহে আশা এৰিব শান্তিত বেপাৰ কৰিব নিদিয়ে মুঠতে অঁ ঠিক কথাই কৈছি
আছো মোৰ ৰসুন ৰসুন হে তই বেগ চেগ লৈ কত যাহে এ নামা থাকে মুখেদি মই কি হৈ আছো সম্পা আতৰ ঘৰত যাও এতে কাপোৰ আছে সম্পাই মোক ফোনত জাতা কথা কৈছি তান্দতা যাই দুদিন থাকি তাক পুৰা বুজে থৈ এ আকৌ দৰকাৰ নাই ঘৰ আছিয়া ঘৰত থাক এ দেউতাৰে মুখে দিব মই যামেই কি কথা চথা নুশুনা জীয়াই এইটো আজুমু এ গেইছা গেইছা এ গধূলি নহতে ঘৰ সোমাবি কিন্তু অ হ'ব দে সম্পা এই সম্পাৰ মা পাখেৰি কত গেলি এই কি আনছো চাও এই এই কত মলি এই বা পাখেৰি এ ৰাম কি হ'ল ইমান চিঞৰিছে যে গোটেই বজাৰখন মোনাখনতে ভৰাই আনিলে নেকি আজি এই তোৰ এই ঠাট্টা কৰা স্বভাৱটো নেগেল হা মৰিবাৰ কাল হ'ল বুঢ়ী হলি এতিয়াও তই খস্ৰিবা নল্লি এ দেখাচোন কি আনিছে আজি চাওঁ কি আনা নাই তাকে চাওঁ আজি হা আজি আজি বনাবিয়ারে আজি হু কি আনছে বন্ধুটা হাতির কনি না ঘোড়ার কনি এ সাইনি সাহি মারবা নালগে আর তই মূল ভাই রাপি হই বড়মায়ের ঠাট্টা করা স্বভাব গিলা গাতত মলি লৈছা পিছে তুমি কি আনিছা নিজেনো কই নি দিয়া কিয় হ ঘুরাই পুরাই না থাকি কোলে হল কি আনিছে এই লোকাল মুরগি আর খান্দা জানোর লোকাল মাছ বুঝছা বান পানি উঠি যাবা ধরছিল ভাগ্য ভাল সামসুলে ধরলা আর মোরও প্রেশার নাই বলি হে নহলি ময়ও উঠি গেলো হয় থাকলা বাদ দি এইটা বনাই আর আমি সকলে মিলি খাইং ও বদ্ধ তাই একদম কি হচ্ছে বলি যাওয়ার নৃত্য নাটিকা কৰবা নালগে বুঝছা কাট মারি কথা নকবি বুলি কৈছো আজি মোর মনটো বহুত ভাল অকল লোকালেই কিয়া খাহির মাংস পাঠার মাংস দিমা মুরগির দিমা সব খোৱাম আজি কেরাহিমে মিঠা তেল দি বহু আৰু খাও আপুনি কোৱা কথাবোৰ মই একেমুখে স্বীকাৰ কৰিছোঁ তাউদো কিন্তু মই একেবাৰে উপায় নোপোৱাত পৰিছোঁ কি কৰিম কওক মানুহৰ কথাবিলাক শুনি ভাল নালগা হৈছে কাক কেমান বুজাম নহ'লে তাউদো ময়ে ইয়াৰ পৰা গুচি যাওঁ নেকি মই গুচি যাবা দিলৈ জানিবা তুমি যাবা কওঁ এইবিলাক কাম কৰি মই পাপ চাপে ল'ব নোৱাৰোঁ আপোনাক আপোনাৰ গাঁৱৰ মানুহখিনিৰ লগত বেয়া হ'বলৈ দিবলৈ মোৰ কিবা ভাল লগা নাই তাউদো মই বৰ হল ঠেকত পুচুৱে এক প্ৰকাৰ ক'ব গ'লে মই বিপদত পৰা বুলি ধৰি লোৱা তুমি ইয়াত থকাৰ কাৰণে চম্পাই চুমুক বৰ ভয় কৰি গৈছে সেইখন ঘৰৰ কথাবোৰ বাদেই কিন্তু চম্পাক মই এনেকুৱা বুলি ভবা নাছিলোঁ তাই ইমান স্বাৰ্থপৰ নাই বাৰু পৰিস্থিতি পৰিৱেশে মানুহ সলনি হ'বাৰ বাধ্য কৰে হয়তো চম্পাইও ইয়াৰ ব্যতিক্ৰম নকৰি কিন্তু মোৰ ভুল কোনখিনি হ'ল তাউদো শুদ্ধবিলাক বিচৰাতে বহুত সময় লাগে কিন্তু ভুলবিলাক চকুৰ আগত জল জল পট পটকে নলি থাকে এতিয়া মই কি কৰোঁ তাউদো সেই উত্তৰটোৱেতো মই আজি বিচাৰি পোৱা নাই এই তহঁতে সকলো কথাতে চিক চাক উহ আহ কৰি থকাৰ কাৰণে কোনো কথাতে শান্তি নাপা বুজছা মাংস মাংসই মুৰ্গী মুৰ্গীয়ে সেই লোকেল বুলি কৈ ব্ৰইলাৰ সোপা লৈ আহিছে জহনী বুঢ়াটো তেতিয়াহ'লে যিয়ে খাই খাই থাকক মই হ'লে সেইবোৰ খোৱাত নাই দেই তহঁতৰ উদ্দেশ্য কি হা মাংস খোৱা না হাৰা চবোৱা এ আপুনি কি কথা ক'বলৈ আহিছে হে কিহৰ কাৰণে আমি হাৰ চুবাম দহ থুমত মাংস খাম এই বৰবৰ ঘূৰাই নাপায় ঘাঁহ আৰু বটুৱা ঘূৰাই বিচৰা কোমল ঘাঁহ হা নাপায়ো পাইছা পায়ো নাখাকিয়া এ মইচোন সেইবোৰ ব্ৰইলাৰ চইলাৰ নাখাওঁ বুলি তুমি জানাই তাৰপিছতো কিয় আনিছা ময়ো কিন্তু নাখাবেলা আপুনি এতিয়া যি কৰে কৰক আমি কোনেও নাখাওঁ এইবোৰ ঠিক আছে ময়ে খাম গোটাই মুখা বুজছা পিছত কিন্তু বদনাম নেদবি মাংস নানো মাছ নানো ডিমা নানো বুলি এ নকওঁ দিয়ক কমখন উভৈনদীকে খুৱাইছেনে আমাক কথা ক'বলৈ এই নখাওঁ যা নখাওঁ নাখাওঁতে তোৰ এই পেটটো ধান থোৱা দুলিহেন হৈছি আকৌ আৰম্ভ হ'ল আৰু কোন থাকে ইয়াত মৰণ নোহোৱা বুঢ়াটো চাওঁ
মোরো মুখখান কম নসলে যা আচ্ছা মোর বারু মুখত জন্ম হয়েছিল নাকি নাই নাই এনথক এনকেই কথা কব লাগবো নহলে কোনবা দিনা মোক হেঁচা মারি মারি ফেলব প্রেসার নাই বুলিহে এথেন তার মানে কথাটো বেহাই যত লগবিয়া হাই মইনু কি সত লগলই মই কি নহয়া কথাটো কল কইছু তই হে বেহা আপনি বাবা দেরা কথাটো নহয় এ কিয়া তহতে এটা কবা খজা নেকি তহতে হাই শেপাল লগত গাদদারি করা নাই বুলি হা তা আমি নু কি গাদদারি করল বেহা কিয়া তহতে নহ জানা হে ওই হাই শেপা জাক সম্পাল লগত সেনির এটা ভাল সম্পর্ক আছে তেনে ক্ষেত্রত এ বেহা হা এ আপনি বাবা দৰ কথা গিলাখান নহয় এ মিটিৰ লগত কিবা কথাত ফুল বুজাবুজি হৈছি হে গানে আমাৰ তা দুই দিন মান আলো হৈ আছে অ তাৰ বাহিৰে তো আৰু বেলেগ একো নাই আই ধৰি ললোৱাৰ ফুল বুজাবুজি ধৰি হি তাৰ পৰা আহি তত তাত থাকছি হে কিৰু হেই বুলি ওলে আহিলু হি সম্পাক পাহৰিব পাৰবু নেকি এ হেগলাখান আমি কি জানো হেগলা তাৰ কথা তাতে আমি হন্দে কৰি আকো লাভ নাই নহয় ও দুদিন ইয়াতে থাকি গুছি যাব তাতে আমার কি আহে যায় এ শিরা তহতা কথাইলা এংকে ক জানো তহতর কো স্বার্থ হে নাই এ কিন্তু মই কই থব ভাই গুজে বর্গাজ হব সাবি ওই নাকি ভুল কো মই ওই লয় বড়ি আপ তো হুনছা কিনা আহুদা তুই এ সেনু বেতর কারণে আকো এটা কথা হুস্তে মতে ভাববা নরি হেরা এ উপর মা করে খোঁজ কাললে কেতন বাবু জাতকে ভরির বুড়া আঙ্গলি সিঙি যাব সাবা ওই জেনিবা তে ভুলে গলু মানুহে কথাতে কয় নহয় বোলে ধুরা হাপর ফুসফুসনি হার আমারও হে লোজেনর তেনুকাই হইছে নহলেনো চেনি কি ধরিব পড় না এই জিকি তই ঠিক কথাই কইছে এই চেনির জায়গা যদি আজি তই মই হলো হই তিতা দেখি হই লোজেনর দাদাগিরি আৰু চেনি ইও কম বস্তু নহয় তই নিজে চাচোন প্ৰথমতে চম্পাৰ লগত প্ৰেম চম্পা যেতিয়া তেজপুৰলৈ গ'ল সখীয়েক অহাৰ পিছত আকৌ সখীয়েকৰ লগত এতিয়া যে চুমুৰ লগত সি লিলিমাইখন নকৰিব তাৰ কি গেৰাণ্টি আছে ই মোৰ কামাল বস্তু বুজিছ সুধু এতিয়া সেইবোৰ লুজেনে দেখা নাপায় সেই যে কি নহ'লে এটা কাম কৰোঁ দেই চেনিক তাৰ পৰাই কিবা এটা খেদাৰ ব্যৱস্থা কৰোঁ ই থাকে আমাৰ বৰ অসুবিধা হৈছে কিন্তু তই মই অকলে খেদিব নোৱাৰোঁ নহয় আৰু খেদিবিনো কি বুলি আমার হাতত তো একো প্রমাণ নাই তেনহলে কি করবি কি করিম মানে মাথা মারিব লাগিব বুঝছ মাথা মারিলেহে কিবা নহয় কিবা এটা বুদ্ধি ওলাব তাকে বল নহলে যাই থাকো অ বল কিবা এটা করিব লাগিব বুঝছ তই কিয় এনেকৈ মন মাৰি থাক কচোন তোমালোকে বুজি নাপাবা মা কেনেকৈ মই ধৈৰ্য ধৰি আছো ময়ে জানো কিনো কথা কলো কচোন তই হে ফেৰ মই নিজৰ ছোৱালীজনীৰ কথা বুজি নাপাম নে বাৰু সেই বুলি এনেকে হাতত হাত থৈ বহি থাকিলে হ'ব নেকি কচোন নাই মই এতিয়া চুমুহঁতৰ ঘৰত গৈ কথাখিনি পাতি আহোঁ তই মোৰ লগত কিয় ইমান গাদদাৰি কৰিলে নালাগে তই কতো যাব নালাগে দেউতাৰেতো ঘৰৰ বাহিৰ হ'ব মানা কৰিছে দৰকাৰ হলে ময়ে গৈ পাতি আহিম ৰচোন ইশান্তে চম্পাবাই বৰমাই দুয়োৰে কোনো যাব নালাগে দৰকাৰ হলে প্ৰথমতে চুমুহঁতৰ ঘৰত যায় আচল ঘটনাটো কি ময়ে চাই আহিম কিন্তু মোৰ নিজে গৈ চেনিদা সেইখন ঘৰত চাই আহিবৰ মন আছে নালাগেও তই যাব তই গ'লে বা ঘটনাই কি ৰূপ লয় একো ঠিক নাই তই যাব নালাগে আইজনী বৰমাই ঠিকে কৈছে চম্পাবাই আগতে আমি আচল ঘটনাটোৰ আটিগুৰি জানি লওঁ চুমুহঁতে চেনিদাক জোৰ কৰি নিছি না সি নিজে গেছি চেনিদা কিবা সৰু ল'ৰা নেকি তেওঁক কোনোবাই জোৰ কৰি নিবলৈ ৰচোন কথাবোৰ আগে জানি বুজি ল লিজা তই ভবামতে কাম কৰ যা অ বৰমাই মই এতিয়া ওলাওঁ যা সেই একেখিনি কথাকে খুৰাদেকো সুধিছো কিন্তু তেওঁৰ হাততো কোনো উত্তৰ নাই তাকেইতো মই মাজে মাজে কেতিয়াবা ভাবো এজন মানুহক আমি আশ্ৰয় দি ৰাখছো তাতে কি ভুল কাম কৰলো মোৰ বাবে কাৰোবাৰ অসুবিধা হোৱাটো মই নিবিচাৰোঁ সেইকাৰণে ভাবিছোঁ মই বেলেগ এটা ঘৰ চাম আপোনালোকৰ ঘৰত মাত্ৰ দুদিনমান থাকিবলৈ দিয়ক হে বাবা তুমি হে নাই এনেকৈ নকবা মোৰ বেয়া লাগে নহয়
আৰু তুমি আমাৰ ইয়াত থাকাত আমাৰ আকো অসুবিধা হোৱা নাই নহয়। আপোনালোকে অসুবিধা পোৱা নাই হঁচা, কিন্তু আপোনালোকে মোৰ হৈ বেলেগৰ পৰা কথা শুনিলে মোৰ কিবা ভাল নালাগে। বেলেগৰ কথা চিন্তা কৰি আকো লাভ নাই, বেলেগে আমাৰ ঘৰখন চলাই থকা নাই নহয়, গতিকে তুমিও ইমান চিন্তা নকৰিবা। মোৰ এতিয়া এনেকুৱা লাগিছে যেন আন কাৰোবাক অসুবিধা দিবলৈহে মই এইখন গাঁৱত সোমাইছো। হেলা চিন্তা কৰিলে মনগিলাখন বেয়া হ'ব, আমি নিজে ঠিক থাকিলে কোনেও আকৌ কৰিব নোৱাৰে নহয়। সেইটো বাৰু হ'ব, বাৰু আমি মই আহোঁ দিয়ক, অফিচলৈ দেৰি হ'ব। যোৱা বাবা, কিন্তু এটা কথা নহয়, এই ৰাস্তা ঘাটে বেছিকৈ মানুহ লগ পালে কথা নাপাতবা, জানাই নহয় গাঁৱৰ মানুহগিলাখনৰ মনগিলা। আপুনি চিন্তা নকৰিব, মই আহিছোঁ দিয়ক। এইগৰাকী মাকক মই এৰপে এটাহে আগছোঁ, যিগৰাকী মাকে এনে সংস্কাৰ থকা সন্তান এটা জন্ম দিছে। জীৱনত বহুত খালো, আজি বিড়িকে টানি চাও, একেলগে লৈ আহ। এইটো লওক, থেংক ইউ। মেচ কৈ এই বিড়ি দি মেচ নেদা, কি দোকানীয়ে। আচ্ছা ভণ্টি, তোমাৰ নামটো কি হে? জিনু। জিনু, বঢ়িয়া নাম। ঘৰ ক'ত? নকওঁ। নকওঁ। নকাওঁ? ঐ, গাঁওখনৰ নামেই নকাওঁ নে নকা? এ নকয়ে, মই মালিকে মানা কৰছি। কোন মালিকে? সি তাৰ নাক দ্বাৰা ধুৱে দিওঁ, নাম নাজনো ঘৰ ক'ত। ঐ ঐ আপি, তই ইমান ধুনীয়া আপি হৈ এই নাওমানমান দোকানখনত থাকি কি ভাবি আই? তাতে দেখোন তই ভালকৈ অক্সিজেনেই নাপা, চাৰিটামান গ্ৰীণ মটাৰ দুটামান লুজন লৈ বহি আছা, তাতকৈ তই মোৰ লগত ওলবি গুৱাহাটীৰ ডাঙৰ ডাঙৰ ৰেষ্টুৰেণ্ট শ্বপিং মলত, তাই আৰু চশমা মাৰি বহি থম, তই নিজকে চিনি নাপা হৈ যাবি, তাতে থাকিলে তোৰ গ্লেমাৰ বাঢ়ি যাব আৰু বহুত কিবা কিবি নাম চামো বাঢ়ি যাব। হেৰি, আপুনি বৰ বেছি কথা কৈ আছে হে, মই পোচা ঘৰত দোকানতে থাকো বা ক'বাতে থাকো, আপোনাৰ তাতে কি আহে যায়? কিবা যদি লবা লাগা আছে লওক, নহলি যা। এই কি লমে, তোৰ দোকানৰ নাও মন বিড়িও বা কোন বছৰৰ, আডাল বিড়িত নওডাল দেচলে মাৰিলো হাও। আৰু এটা কথা শুন, মোক তই চিনি পাইছে নাই, মোৰ নাম মুস্তান, আৰু মোৰ কথা নুশুনিলে কিন্তু তহঁতৰ হোল লাইফ হৈ যাব লোকচান। তোমাক মই ভালৰ কাৰণে গৈছিলো, তুমি যদি মোৰ কথা শুনলিহে একোৰে মোৰ ভিতৰত মাছ থকা দি গুৱাহাটীৰ চৰু ৰুমত সুমে থৈ দিলোৱে, এতিয়া মোৰ কথা নুশুন ন, কি বাৰে বাৰে নুমে যাই থাকে। বেছি কথা নকবহে, তাড়াতাড়ি পইচাটো দেখ আৰু আপুনি যাওক, নহলে মই কিন্তু মালিকক মাতিম। মালিক? এখন দোকানৰো মালিক আছে? অ, আমাৰ ছাৰ আছে। ছাৰহি? হেই, তোৰ এখন দোকান মই এনকে খামতামাত ধৰি দোকানী আৰু দোকান লৈ দৌৰি থাকিব পাৰো ছয় কিলোমিটাৰ চাৰে সাত কিলোমিটাৰ, গম পাইছা? হয় নেকি, তেতিয়াহ'লে মই ছাৰক মাতো। যা মাত। অ ছাৰ, ছাৰ ইফালে আহকচোন। কব নোৱাৰো কিবা হয়, এই মুস্তানে কাবাক লোকচান কৰান্তে মোৰে নাক দ্বাৰা ভাঙি লোকচান নহ'লে ৰক্ষা, এই যাওয়াই ভাল হ'ব। হ'ব দিয়া, ইমান চিন্তা কৰিব নালাগে, মানে অলপ ধৈৰ্য ধৰিব শিকিব লাগে, আহিব দিয়া। হেৰি, কি কথাগিলাখান কৈছে দিয়ক, এই গাভৰু জীয়া এটা এই ফুল গধূলি গলি ঘৰ মোৱা নাই, হে মই চিন্তা নকৰিম। কিন্তু তাই ক'ত যাব পাৰে? এনেকে যে মোক প্ৰশ্ন কৰি আছে, নাংমান ওলাই নাযায় কিয়া, হে ক'ত আছে খবৰ নকৰে কিয়া? কিন্তু মই বিচাৰি যাওঁ ক'ত, মই যে কাবাক কিবা সুধিম আৰু সেই মানুহে বেলেগ বেলেগ কথা হৈ ল'ব। তাকেইতো, চেনিক বিচাৰি যাবাক লাগি কবাও চেনি ঘৰত নাই নহয়। চেনি ঘৰত নাই?
কক গলি হেড়া কথা তো ইবার কিবা বেলেক ফলে গুটি করা হেন পাউ হেরি আপনি যেত ভাবছি আক ন কারণ শ্রেণীর কথা কই কই আমার সুমুক নাও মানো হয় মান করবা পারা নাই কিন্তু সুমুই তো সম্পাদ টাকে যাও বলে কইছিল এটা কাম করাছুন তুমি সম্পাক লগে এটা ফোন করাছুন হে দেখছি ইত্যাক লগে হে তো কথা আমার মাথাত খেলোয়া নাই হে রব রব মই ফোন করি ইতে হুদু কি হলো তই এনেদৰে ফেফাই ফেফাই দৌৰি আহিছ যে ৰাতিপুৱা ইমান ফূৰ্তি যে